আমার হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। তিনিচুকীয়া জিলাৰ তালাপৰ টিপুকত পিতা পুত্ৰ সহ চাৰিজনৰ মৃত্যু। প্ৰাপ্ত খবৰ অনুসৰি ৰামপ্ৰসাদ ৰায় নামৰ ব্যক্তিগৰাকী অবৈধভাৱে চুলাইমত প্ৰস্তুত কৰা টেংকিত সোমাই চাৰিজনকৈ লোকৰ মৃত্যু হয়। পুনৰবাৰ জনাব বিচাৰিছোঁ অল আছাম নিউজ থাৰ্টিৰ দৰ্শকসকলক এটা বিগ ব্ৰেকিং নিউজ। তিনিচুকীয়া জিলাৰ তালাপৰ টিপুকত পিতা পুত্ৰসহ চাৰিজনৰ মৃত্যু। প্ৰাপ্ত খবৰ অনুসৰি ৰামপ্ৰসাদ ৰায় নামৰ ব্যক্তিগৰাকী অবৈধভাৱে চুলাইমত প্ৰস্তুত কৰা টেংকিত সোমাই চাৰিজনকৈ লোকৰ মৃত্যু হয়। নিহত ব্যক্তিকেইজন ক্ৰমে 70 বছৰীয়া ৰামপ্ৰসাদ ৰায়, 40 বছৰীয়া ৰামপ্ৰসাদৰ পুত্ৰ পটৰজী ৰায় আৰু দুগৰাকী শ্ৰমিক ক্ৰমে 40 বছৰীয়া জগদীশ গোৱালা ওৰফে কয়া আৰু 38 বছৰীয়া পুকলা কিষাণ বুলি জানিব পৰা গৈছে। ৰামপ্ৰসাদ ৰায়ে দীৰ্ঘদিনৰ পৰা অবৈধভাৱে চুলাইৰ বৃহৎ ব্যৱসায় চলাই আহিছিল বুলি জানিব পৰা গৈছে। মৃতদেহকেইটা সম্প্ৰতি ডুমডুমা FRU হস্পিটেলৰ মৰ্গত ৰখা হৈছে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট অল আছাম নিউজ 30। क्या क्या नाम था उनका? रामप्रसाद राय, प्रजुटी राय, उपला किसान वाला। चारों टैंकी में गिर गया क्या? चूल्हा ही बना रहा था।